মই দীপাংকৃত ওয়েলকাম টু মাই ইউটিউব চেনেল ফুড এণ্ড ট্ৰেভেল উইথ দীপাংকৃত আজি আমি ফুৰিবলৈ যাওঁ মোৰ লগত আছে মোৰ বা ভাগ্যশ্ৰী বৰদলৈ আৰু এইফালে আছে আমাৰ জয়শ্ৰী বৰদলৈ আজি এতিয়া বহু ৰ'দ দিছে তথাপি ৰ'দতে ওলাই আহিছোঁ এয়া আমি এতিয়া গাড়ীত উঠিলোঁ এতিয়া আমি যাম গোলাঘাটলৈ এইটো হৈছে নুমলীগড় ৰিফাইনেৰী চাৰিওকাষটো হয় এয়া সাইডে সাইডে গাড়ীবিলাক পাৰ্কিং কৰি থোৱা আছে এয়া নুমলীগড় ৰিফাইনেৰী যিখন মেইন গেট এইখন হয় এইফালে মানুহবিলাক অহা যোৱা কৰে আৰু সাইডতে এইবোৰ চাওকচোন বাইক আছে গাড়ী ৰখাই থোৱা আছে যিবিলাক ইয়াত কৰ্মৰত মানুহ হয় তেওঁলোকৰ হয় এইবিলাক হৈছে যিবিলাক টেংকাৰ হয় এইবিলাক টেংকাৰবোৰ ৰখাই থোৱা হয় বহুত কিলোমিটাৰ মাটি খালি মানে আগুৰি আছে ৰিফাইনেৰীয়ে এইটো নীলাকে যিটো আছে তাত ৰেল অহা যোৱা কৰে ভিতৰেদি এয়া হৈছে আমাৰ যিবিলাক ওচৰ চুবুৰীয়া চাহ বাগান এয়া চাহ বাগান এতিয়া আমি গোলাঘাট আহি পালোহি এতিয়া যাওঁচোন বলক গোলাঘাটৰ ষ্টেট বেংকলৈ এইটোৱে হৈছে গোলাঘাটৰ ষ্টেট বেংক আমাৰ বেংকত কিছুমান অকণমান দৰকাৰ আছে সেইকাৰণে বলক পটককৈ সোমাই পেলাই কিবা এটা চাই লওঁগৈ এয়া হৈছে ষ্টেট বেংকৰ ভিতৰতো বহুত পৰিষ্কাৰ পৰিচ্ছন্ন কৰি থৈছে চাওকচোন ইমান ধুনীয়া দেখিবলৈ এইটো হৈছে আমাৰ গোলাঘাটৰ পোষ্ট অফিচ আৰু এয়া আমি এতিয়া সোমাইছোঁ বিশালত বহুতেই ডাঙৰ বিশালখন আমি তলৰ পৰা দেখাব নোৱাৰিলোঁ ভিতৰত সোমাই পেলাই মই দেখাইছোঁ অকণমান দালি তেল যিবিলাক খোৱা মানে খোৱা সামগ্ৰী আছে ন এইটো চাইডে আছে
লোৱা মেলা নাই আমি ঘূৰিহে ফুৰিছোঁ আৰু বিচনাত আহি এইফালে আছে টয়ছ ইমান ধুনীয়া ধুনীয়া কাৰেণ্টটো গুচি গ'ল এইফালে আছে যিবিলাক কুচন এইবিলাক ground floor. Ito yung ground floor naman kung saan. বিচনাৰ পৰা ওলাই আহিলোঁ একদম বৰষুণত চাওকচোন গোটেই ৰাস্তাটো একদম বানপানী ফাটি হৈছে পাৰ হ'বই পৰা নাই ইমানে পানী আমি আহি আছোঁ ফুড মাৰ্ট গোলাঘাটৰ যিখন ফুড মাৰ্ট আমি ইয়াতে বেছিকৈ আহোঁ মানে কিবা কিবি খাবলৈ হ'লে এইখন যিখন ফ্ৰণ্টত আছে সেইখন হৈছে আমাৰ ফুড মাৰ্ট কিবা এটা খাই লওঁ নহয় জানো এয়া আমি এতিয়া লৈছোঁ চলে ভটোৰে আৰু এয়া একাপ চাহ মাইণ্ড ফ্ৰেছ কৰিবৰ কাৰণে এতিয়া বলক এইজনী আছে গোলাঘাটৰ গৰু আমাৰ গাঁৱৰ গৰুৰে নহয় তাই মানে গোলাঘাটৰ ফল-মূলবোৰ খাই বেছি ভাল পায় পুলিচ প্ৰশাসনৰ যি বিষয়াসকল ভালকৈ আজি দেখাব নোৱাৰিলোঁ তথাপিতো যোনফালে গৈছোঁ তাৰে অকণমান দেখাইছোঁ পিছলৈ কেতিয়াবা মই ভালকৈ দেখাম বহুত ধুনীয়া জেগা আছে আমাৰ গোলাঘাটত চেষ্টা কৰিম